Home speak out by same mobile lesson kela bahia bahia 15 minute ke baad start lekin bahia start matlab aa gaye sabe que es la última Thank you.
GOB আৰু COD আছে কোনটো হয় গডস অফ অবলিভিয়ন GOB নহয় মই বুজি পোৱা নাই মানে চি অ' ডি টো কাৰ হয় ক'ত কাৰ হয় এটা টিম চাই এটা ক'ড চি অ' ডি ক'ড আৰু এটা জি অ' বি অঁ কোনটো কোনটো এতিয়া অসমতো ক'ডটো অসমত এইটো অসমত অসমৰ আৰু এইটো এটা স্ক্ৰীন শ্বট মাৰিয়ে থাকোঁ আপুনি কেলৈ জানে নাই কোনে মেচ খেলিছে চাপ'জ এটা বেলেগ আহিছে সেইটো বেলেগহে থাকিব মানে বেলেগ যদি বেলেগ হয় সেই টিমটো আমি ডাইৰেক্ট জমাই দিব পাৰোঁ ডাইৰেক্ট ইমিউনিটি আছে আমাৰ কাৰোবাৰ ইমিউনিটি আছে খুলিলে মুণ্টন ডাইৰেক্ট মুণ্টন বুজিছে নাই মুণ্টনে ইমিউনিটি আছে আমাৰ নিজৰ ইমিউনিটি থাকিব নোৱাৰে কিন্তু গেমটো যেনেকৈ খেলে মানে মানে প্ৰাইজ মানি দিয়ে মানে সিহঁতৰ ৰুলছ আছে ন সেই ৰুলৰ মানে মানে কি যদি কিবা ভাইলেশ্যন কাপুরার লগত যে আমার এইটো কাকুৰে ইমানটা ভাল নেখেলে খালি দেই কাকুৰে এনেও হিৰোটোৱে অ' পি
কিন্তু এইজনে ভাল নাখেলে ইমানটা কাকুরা আমাৰ ফাকৰ কাকুৰাটো চাবি কেনে এনে ওপি এনে ওপি এনে তাই বহুত ডেমেজ কৰিব আৰু আল বাল স্থান য'ত ত'ত স্থান আহিছে দেই সিহঁতে আহিছে দেই লাইনত বেয়া দিছে কাগুৰা গেলা বেন কাগুৰা
खराब होने था यार।